হ্যালো গাইস, স্বাগতম দ্যাট সুমি ভাইবস। আজি এটা গুরুত্বপূর্ণ ভিডিও, এটা ভাল ভিডিও লই আহিছো। ভিডিওটো হল আপুনি সাগে দেখিছে স্ক্রিনত, বেস লেট ফর স্টেট ফার্স্ট প্রাইভেট মেডিকেল কলেজ এট ইউএসটিএম। তো ইউএসটিএমত ফার্স্ট প্রাইভেট মেডিকেল কলেজ মানে লেট করেছে, ফাউন্ডেশন মানে স্টার্ট করেছে। তো এইটো ফার্স্ট প্রাইভেট মেডিকেল কলেজ হব পুরা নর্থ ইস্টৰ ভিতৰত। তো চিফ মিনিষ্টাৰ যিটো আছে মেঘালয়ৰ চিফ মিনিষ্টাৰ কৰ্ণাট কে চাংমা, এইটো ফাউণ্ডেশ্যনটোৰ উদ্বোধনী কৰিছিল হস্পিটেল, মেডিকেল কলেজ এণ্ড হস্পিটেল। তো ইয়াৰে যি মানে কি আছিল চেৰিমনি আছিল ফাউণ্ডেশ্যন লেয়িং চেৰিমনি। তো ফাউণ্ডেশ্যন লেয়িং চেৰিমনিটো চিফ মিনিষ্টাৰে কৰিছিল, মেঘালয়ৰ চিফ মিনিষ্টাৰে। তো এইটো এটা ভাল সুখবর হয় পুরা নর্থ ইস্টৰ যিবিলাক ডক্টর আছে, বা এইটো ইন্টারন্যাশনেলও হব, মানে ইন্টারন্যাশনেল যেটু সেমিনার থাকিব এইবিলাকও হব। ইয়াতে অ্যানাউন্সমেন্টত কৈছিলে। তো আপুনি ভিডিওটো ভালকেই চাব। তো আহক পুরা ডিটেলসত আমি জানো। তো ইয়াতে দেখা পাইছে স্ক্রিনত দ্য ফাউন্ডেশন স্টোন অফ মেঘালয় ফার্স্ট প্রাইভেট মেডিকেল কলেজ এন্ড হসপিটাল লেড দ্য প্রিমিয়াস দ্য ইউনিভার্সিটি অফ সায়েন্স এন্ড টেকনোলজি মেঘালয়। তো ইউএসটিএমত ফার্স্ট মেডিকেল কলেজ এন্ড হসপিটাল স্টার্ট করা হয়েছে। এইটো বারিদুয়ার রায়ভয়ত মন্ডেত স্টার্ট করেছে। আর যে ইউনিভার্সিটির নাম, যে মেডিকেল কলেজ ইউনিভার্সিটির নাম আছে পিএ সাংমা ইন্টারন্যাশনাল মেডিকেল কলেজ এন্ড হসপিটাল। মেডিকেল কলেজত যিটো মানে প্ৰজেক্ট আছে, এইটো ড্ৰিম প্ৰজেক্ট আছিল। যিটো চেয়াৰমেন আছে মহিবুল হক, ইয়াৰ ড্ৰিম প্ৰজেক্ট আছিল, চেঞ্চেলৰো হয় ইউএসটিএমৰ। আৰু ইয়াতে গ্ল'বেল লিডাৰ হিচাপে ইউএছৰ পৰা ৰহণ্ডা ভিটেৰে আছিল। ইয়াতে মানে ফাউণ্ডেশ্যনত যেতিয়া আৰম্ভণি উদ্যোগনৰ সভাত আহিছিল ৰহণ্ডা ভিটেৰে, এই গ্ল'বেল লিডাৰ হয় ডক মানে হস্পিটেলৰ যিটো ইণ্টাৰনেশ্যনেল হস্পিটেল হ'ব তাৰ কাৰণে গ্ল'বেল লিডাৰ লাগিব না, তাৰ কাৰণে। তো ৰহণ্ডা ভিটেৰে এটা গ্ল'বেল লিডাৰ হয় ইউএছৰ পৰা। তো মেডিকেল কলেজটোৰ নাম পি এ চাংমা ইণ্টাৰনেশ্যনেল মেডিকেল কলেজ হয়, এইটো ইউএছটিএমতে হ'ব। আৰু এইটো নৰ্থ ইষ্টৰ এটা ভাল এটা কি আনিব, ঠাই আনিব বাহিৰৰ পৰা। তো ফৰ্মাৰ যিটো মেঘালয়ৰ কি আছে গভৰ্ণৰ আছে আৰ এছ মোছাহাৰী, এডুকেশ্যন মিনিষ্টাৰ লক্ষ্মণ ৰেবুই, ফৰ্মাৰ ডিৰেক্টৰ অফ এইমছ আৰ চি ডেকা, তো ভাইচ চেঞ্চেলৰ অফ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি হেল্থ চায়েন্স, আৰু আলিগড় ইউনিভাৰ্চিটিৰো আছিল ইয়াতে মানে উদ্বোধনী সভাত আছিল। আৰু এইটো নেক্সট দহ বছৰত এইটো গ'ল আছে যে মেকিং ইউএছটিএম ওৱান অফ দ্য টপ 20 ইউনিভাৰ্চিটি কাণ্ট্ৰিৰ ভিতৰত। তো হক যিটো চেয়াৰমেন আছে ইয়াতে ইউএছটিএমৰ চেয়াৰমেন, ইয়াতে কৈছে যে ইয়াতে 200টা বেড, 200 বেড সুপার ফেসিলিটি থাকিব, মানে সুপার স্পেশালিটি হসপিটাল হব, 200 বেড ক্যাপাসিটি থাকিব, আর অ্যাডভান্স টেকনোলজি থাকিব, ফেসিলিটিস থাকিব, পুরা কাটিং এজ রিসার্চ থাকিব। আর ইয়াতে মিশনটো মানে এলোকর হয়েছে যে যিবিলাক পোর আছে দুখিয়া মানুহ আছে ইয়াক বিনামূল্যে দিব চিকিৎসাটো পুরা কমপ্লিটলি ফ্রি, আর বিশেষকৈ মেঘালয়ৰ কাৰণে থাকিব। আর যাতে বেলেগ দেশৰ পৰা ইয়াতে মানে পেচেণ্ট আহে, ষ্টুডেণ্ট আহে, তাৰ কাৰণে ইয়াতে ফোকাস কৰিব, স্পেচিয়েলি বাংলাদেশ, নেপাল, ভূটান। তো এছিয়ান কাণ্ট্ৰিৰ পৰা যাতে আহে তাৰ কাৰণে মানে ফেচিলিটি দিব। আৰু ইউএছটিএমত যিটো কি আছে গ্ল'বেল লিডাৰ আছে ভেটেৰে, তো ইয়াৰো কিছুমান কি থাকিব মানে এম্বাছেডৰ, গ্ল'বেল এম্বাছেডৰ হিচাপে থাকিব। আৰু যিবিলাক আমাৰ ডক্টৰ আছে ধৰ বাহিৰত ডক্টৰ আছে, এইবিলাক ইয়াতে আহি কাম কৰিব পাৰিব। 60% আপুনি জানে 60% ডক্টৰ আমাৰ আমেৰিকাৰ ইণ্ডিয়ান হয়। তো এইটো এটা ভাল সুবিধা হৈছে। আৰু ইণ্টাৰনেশ্যনেলত যাতে ইয়াৰ এটা ভাল সুনাম অৰ্জন কৰিব পাৰে তাৰ কাৰণে বহুত ফেচিলিটি আনিব, প্ৰভাইড কৰিব, কনচলেশ্যন, ভাল কনচলেশ্যন প্ৰভাইড কৰিব। আৰু যিটো মেডিকেল কলেজ আৰু হস্পিটেল আছে ইয়াত এয়াৰ এম্বুলেঞ্চ ফেচিলিটি থাকিব, যাতে কোনো পেচেণ্টৰ অসুবিধা বহুত পায়, অসুবিধাৰ সন্মুখীন নহয় ট্ৰাফিকৰ কাৰণে, এয়াৰ এম্বুলেঞ্চৰ ফেচিলিটিটো থাকিব।
আৰু এইটো গুৱাহাটীৰ পৰা শ্বিলংলৈ কভাৰ কৰিব আৰু এটা মোবাইল এপ ইহঁতে তৈয়াৰ কৰিছে মোবাইল এপৰ মোবাইল এপটোৰ জৰিয়তে পেচেণ্টে আপোনাৰ কিটো এপইণ্টমেণ্টটো ডাইৰেক্ট কৰিব পাৰিব ডক্তৰৰ ওচৰলৈ আৰু যাতে কিবা প্ৰব্লেম নোহোৱাকৈ মানুহে কি কৰিব পাৰে ডক্তৰৰ ওচৰত যাব পাৰে তাৰ কাৰণে ইয়াৰ এম্বুলেঞ্চটো থাকিব আৰু যিটো ইউএছটিএমৰ যিটো কি আছে মানে চেয়াৰমেন হয় তো ইয়াতে ছাপোৰ্ট কৰিছে বহুত যে হেল্থ কেয়াৰ ছিষ্টেমটোক নৰ্থ ইষ্টৰ হেল্থ কেয়াৰ ছিষ্টেমটোক বহুত আগলৈ লৈ যাবলৈ তো এটা ভাল তো সুখবৰ হয় নৰ্থ ইষ্টৰ কাৰণে আৰু বাহিৰৰ দেশৰ কাৰণে যেনেকুৱা ভূটান ভূটানৰ পৰা আহি ষ্টুডেণ্ট আহি ইয়াতে পূৰা সুবিধাত কম টকাত মানে ফিজ দি মেডিকেলৰ ছিট পাব মেডিকেল কৰিব পাৰিব ডক্টৰ হ'ব পাৰিব তো এইখিনিয়ে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব ছাবস্ক্ৰাইব কৰি দিব।